সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ হে রাতিপুয়া হুই উঠি খতি লুতালো পানির বাবে লাইন পাতু হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাত দেখুন মানুষ আছে ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি আরে মোর কি ভাগ্য আপনি আইছে বহুত বহুত হ্যাঁ এই দিনতে আহিম বলি ভাবিছিলু আহিবই নয়েলু এই রাতিখন এতিয়া উলাইছুহি একেতেতো গালিয়ে পারিছে আপুনি মোৰ তালৈ আহিব তাত ৰাতি দিন কি কথাটো আছে এইখনটো আপোনাৰ নিজৰেই ঘৰ ময়ো আপোনাৰে কিবা বোলে হেৰি প্লিজ বহক প্লিজ আপুনি বহক না না বহক আপুনি লেডিজ ফাৰ্ষ্ট কওকচোন আপোনালোকৰ অসুবিধা নহয়তো ৰাম কি অসুবিধা হ'ব আপুনি আহিছে আমাৰ কিবা অসুবিধা হ'ব আচ্ছা হেৰি নহয় আপোনাৰ ভাল হয় আছোঁ আৰু হেৰি মানে মই বেছি দেৰি নকৰোঁ অ' ৰাম বহকচোন ক'তনো যায় আপুনি আহিছে মোৰ যে কিমান ভাল লাগিছে লাগি ঠিক আপুনি মাতিছে আৰু মই নাযাম মই নিশ্চয় যাম মই আপোনাক সকলো সহায় কৰি দিম আপুনি যেনেকৈ বিচাৰে মই তেনেকৈ কৰিম সহায় বহুত বহুত ইমান খৰধৰ কৰিছে কিয় সেইটোহে ঘৰ আৰু শুনিছা নহয় সেয়াই প্ৰেম ভাল পোৱা ইয়াতে এইবোৰ আয়োজন কৰি চব পাহৰিলে যদি তোমাৰ ক্ষেত্ৰত তেনেকুৱা হ'লে কি কৰিলা হয় মই কি কৰিলোহেঁতেন মই নহয় নোখোৱা নেমেলাকে কান্দি কান্দি শুই থাকিলোহেঁতেন আৰু একদম মাত বোল নকৰিলোহেঁতেন সেইটোৱেই কৰিব লাগে বা কৰে কিন্তু মই নকৰোঁ যোৱা যোৱা কি হৈছে খাবলৈ লৈ আহা মই এনেকে নোখোৱা নেমেলাকে থাকিব নোৱাৰোঁ যোৱা যোৱা আনাগে আৰে যোৱা উমা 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 দেউতা যদি বেয়া পায় বাদ দিয়াহে দেউতাৰ বেয়া পোৱা চাই পোৱা মই এইবোৰ কৰি থাকিব নোৱাৰো নোখোৱা নেমেলাকে শুই থাকিব নোৱাৰো যোৱা আনাগে যোৱা বগুলি বগুলি ৰচোন তোৰ দেখোন আজি গেলা গেলা গোন্ধোৱা নাই কিবা বেলেগ বেলেগ গোন্ধাইছে মিঠা পাণৰ নিচিনা আজি গেলা গোন্ধ নাপা দামী বস্তুৰ সেইটোৱেতো কথা একে নিচা একে কথা আজি দামী মাল ৰচোন তোৰ দেখোন আকৌ বোলে বজাৰ বেয়া দামী খাবলৈ পইচা ক'ত পালি বগাই ঠেলা হ'লে আৰু ঠেলা চলে দামী মাল খাব পাৰাই নেকি তেনেহ'লে ক'ত পালি পাতি মই যিখিনি ৰওঁ মানে মোৰ ঠেলাখন য'ত পাৰ্ক কৰোঁ তাৰ পিছফালে যি দোকানখন আছে এই দোকানীটোহে আজি পাৰ্টি দিলা বিহাৰী মানুহ সি কিহৰ পাৰ্টি দিলোঁ তাৰ নাতি এটা হৈছে বিহাৰত লিকিৰা চুলি একেবাৰে বলিয়া হৈ আছে বুঢ়া মানুহে মদ খোৱাবলৈ লাজো নালাগে ক'ত বুঢ়া মানুহ মোতকৈ এক দুই বছৰমানহে ডাঙৰ হ'ব সৰুতে বিয়া পাতিছে
সি কৈছি সৰুতে বিয়া পতাৰ কাৰণে বোলে সিহঁতৰ কিমান সুবিধা, এই বয়সতে লিকিৰাই ইনকাম কৰিব, নিশ্চিন্ত হৈ থাকিব পাৰে। ঠিকে কৈছে, আমাৰ ইয়াতে চলি বলি ডাঙৰ হৈ মানে মাক বাপক বুঢ়াই হৈ যাব লাগে। ঠিকেই কৈছে, আমাৰ লোচালী হোৱালে চাগে আমি বুঢ়াই হৈ যাম ন? বুঢ়াই হৈ যাম মানে বহুত বুঢ়া হৈ যাম। এই বকুলি, আমাৰ চলি বলি নহ'ব নেকি? জানো, ভগৱানেহে জানে। হ'ব দে, মই ভাত বাঢ়োগে। বুঢ়া হোৱা আৰু ক'ত বাকী আছে, খেলা টানোতে টানোতে বুঢ়া হৈয়ে গৈছো। গাল চাল সোতোৰা পৰি গেল। গুড নাইট। হেৰি, কি হ'ল? আপুনি অহাত বিৰাট ভাল লাগিছে, কিমান ভাল লাগিছে ক'বই নোৱাৰো। হেৰা, কিনো কথা ধৰি আছা? হে, ঘৰলৈ আহিছে, ভালদৰে মাত এষাৰ নিদিম নে? নহ'লে বেয়া নাপাওঁ নেকি? হৌৰা, সন্ধিয়া অহা আলহী সাক্ষাৎ বৃকু ধৰ, এই কিবা বোলে নে দামোদৰ। হয়নে? মাইকী মানুহ কাৰণে সাক্ষাৎ দামোদৰ? মতা মানুহ এজন আহিব লাগিছিল, আপোনাৰ মাতটো ভঙা টিঙত কিয় ছাৰ হৈ ওলালেহেঁতেন? কি হ'ল, ভাত পানী খুৱাই পঠিয়াইছে নহয়? হেৰা, কি যে কথাবোৰ কোৱা নহয়, কিমান কি যোগাৰ কৰি দিলো, পিছত গৈ হৌৱা হ'ল, অকণমানটো ধৈৰ্য ধৰিব পাৰিলা হয়। কমলা হৌকা ধৰাই আৰু ধৈৰ্য নধৰে, বহুত ধৈৰ্য ধৰিলে, এবাৰ দেখা যাব কুকুৰৰ নেজ যিমানে ঘিউ সানি নুপোনাই কিয় আকৌ বেকা হবই। হেৰা, হব দিয়া, ক্ষমা কৰি দিয়া, পুনৰ মিলনৰ ৰাতি আৰু কথা আগ নবঢ়াবা। পঢ়াবলৈ নাই, বাঢ়িলেই ৰুমৰ পৰা ওলাওক। অকে, হেৰা, আজি আৰু এইবিলাক নকৰিবা। এয়া চোৱা, কাণত ধৰিছো, এয়া চোৱা ধৰিছো, আজিৰ পৰা আৰু এনেকুৱা ভুল নকৰো। আজিৰ পৰা তুমি মাথো মোৰ, মই মাথো তোমাৰ, বিশ্বাস কৰা প্লিজ। গুচক, মই শুহো, শিবলৈ যাওক। থেংক ইউ, থেংক ইউ কমলা, গুড নাইট। গুচক হে। হৰা, এক্সাৰচাইজ কৰিছা? কৰিব লাগে, ই স্বাস্থ্যৰ কাৰণে খুব ভাল জানা, মই আগতে কৈছোঁ, কিন্তু এতিয়া নাই, একদম সময় নাই। এই ৰাতিপুৱা যে শুই উঠিলোঁ তেতিয়াৰ পৰা দৌৰাৰ পৰা আৰম্ভ আৰু। আচ্ছা ৰ'বচোন, আপোনাৰ ইমান দৌৰাৰ পৰা কিয়, মই সেইটো বুজি নাপাওঁ। আৰে, আপোনাৰ নিচিনা অফিচাৰৰ যদি লৰাৰ পৰা হয় বাকীবোৰ কি হ'ব? নহয় মানে মই অলপ দৌৰা দৌৰি কৰা অফিচাৰ। হেৰা, এনেকুৱা ভাড়া ঘৰত থাকোঁতেই মই কথাটো গম পাইছিলোঁ। পিছে আপোনাৰ শ্ৰীমতীক মই কথা এটা কৈছিলোঁ, বোলো সৰু সুৰা চাকৰি থাকিলে দিব। মই তোমাক কিয় চক খাই উঠিলে যে? নহয়, তোমাৰ দেখোন চাকৰি আছে, প্ৰাইভেট চাকৰিহে, যিকেইটাহে পাওঁ, আগতে চেলছত থাকোঁতে ভাল আছিল বুজিছে, এতিয়া গোদাবত দি দিলেগে। বাৰু মই চাম চাকৰি এটা, কিন্তু চাওঁচোন বাৰু। ঠিক আছে, তুমি এক্সাৰচাইজ কৰা, মই যাওঁ। অঁ, তোমালোক ইয়াতে আছা? এ অলপমান ভালেই হ'ল বুজিছা, নিমন্ত্ৰণটো দি থৈ যাওঁ, কাইলৈ দুপৰীয়া ভাত সাজ আমাৰ তাতে খাবা। কিবা পাতিছে নেকি? নাই, মানে ছোৱালীজনীৰ ৰিং চেৰিমনি, নামটো আৰু ভাড়া ঘৰৰ মানুহখিনিক এৰিব নোৱাৰো নহয়। হয় হয় হয়, তোমাৰ শ্ৰীমতীকো কথাটো ক'বা। অঁ, আৰু তোমাৰ লগৰজন প্ৰদীপ, তাকো ক'বা দেই, মইতো লগ পালে কমেই। ঠিক আছে, ৰোৱা, মই বগাই ঠেলালাক মাতটো দিয়া, ঘৰত নামাতিলে আকৌ বেয়াই পাওঁ, ক'ব বোলে দুখীয়াৰ কাৰণে আমাক খবৰেই নিদিলে। ৰোৱা, এই মানুহজন ব্ৰেষ্ট ফ্ৰী দেই, এই হওক দিয়ক, একেলগে বহুত দিন ভাড়া ঘৰত খোৱাও নাই, দিয়া তুমি লাগি থকা, মই যাওঁ। অহ, হেৰি নহয়, কোনফালে? অফিচলৈতো যাবৰ হোৱা নাই। তাকে, আপুনি গমেই পোৱা নাই নহয়, লগো পোৱা নাই আপোনাক ভালে দিন, আৰু কাকতি ঘৰতো পোৱা নাই এইকেইদিন। নক'বই, হে, কাকতি ঘৰলৈ যাবলৈ কিবা মন নোযোৱা হ'ল, যেতিয়াই যাওঁ গিৰিয়েক ঘনীয়েকৰ মাজত খুটুক খাটাক কিবা এটা লাগি থকা দেখোঁ, এই ৰাজনীতি কাল হ'ল বুজিছে।
আমতে দুয়ে বোলে নুঠা সিদ্ধান্ত লৈছে। এ ময়ো আকৌ শুনিছোহে দেই। হয়নে? তাৰমানে কাজিয়া সমাপ্ত? বৰ ভাল খবৰটো দিলে দেই। অহ পিছে আপোনাৰ খবৰটো? এই মোৰ মানে ছোৱালীজনীৰ কাইলৈ ৰিং চেৰিমনি, এই তাকে অলপ যোগাৰ কৰিবলগীয়া আছে। সৰু সুৰা বিয়াই দিয়কচোন, তাকে বৰ ডাঙৰকে পতা নাই, নিয়ম এটা হেৰি কৰিব। অকলশৰীয়া মানুহে দুপৰীয়া ভাত সাজ খাবগৈ, মানে নিয়ম এটা আৰু। এ আহোঁ দিয়ক, এ ভালেখিনি কাম কৰিবলগীয়া আছে দেই, মই আহোঁ। মানুহজনে অন্তৰৰ পৰা নাই মতা যেন লাগিছে, অকলশৰীয়া মানুহ বুলিতো অপমান কৰিলেই। ঐ, ভাত খাবলৈ নোপোৱা মানুহ বুলি ভাবিছা নেকি? হা, এনেকৈতো ক'ব পাৰে। হেৰি এপাক যাবচোন, দিহা পৰামৰ্শ অলপ দি আহিব। নাই, তেনেকৈ কোৱা হ'লে কিমান ভাল লাগিলহেঁতেন। আজিয়েই কাকতিৰ ঘৰৰ পৰা আহিব লাগিব। অঁ, কালি ফোন কৰিবলৈ পাহৰিছিলোঁ। অঁ ক, কি খাটাং কৰি দিলি? নহয় মানে মোকতো এবাৰ সুধিব পাৰ। আশা, ল'ৰা ঘৰ মই বেয়া বুলি কোৱা নাই। কেতিয়া? অহা ফাগুন মানে? সময় নাই দেখোন। হ'ব ৰ, মই ঘৰলৈ গৈ কথা পাতিম। অঁ তাইক দে। ক, কি হ'ব, ৰচোন মই যাম নহয়, এতিয়া থ। কি হ'ল হঠাতে ঘৰলৈ যাবলৈ লৈছ যে? কথা নাই, বতৰা নাই, ভণ্টিৰ বিয়া ঠিক কৰিছে। কি গম নোপোৱাকৈ? তাকেইতো, ল'ৰাটো হেনো ভাল, ভণ্টিও হেনো পচন্দ কৰিছে। বিয়া বুলিতো 2-3 লাখ টকা লাগিব। ক'ত 2-3 লাখত হ'ব, ফাৰ্নিচাৰতে 2 লাখমান লাগিব, বাকীবোৰতো আছেই। এজনীয়ে সুধিছে লগত কি দিবি, অলপ দিন আগতে মই ঘৰ ভাল কৰিবলৈ পইচা পঠাইছিলোৱেই। যাওঁচোন, কিবা কৰিব পাৰোঁ। কাইলৈ ৰাতিপুৱা পাবিগৈনে? জানো, পাব পাৰোঁ। শুনচোন, আমাৰ যে খুৰা দুপৰীয়া ভাত সাজ খাবলৈ মাতিছে, কাইলৈ আকৌ ৰিং চেৰিমনি আছে নহয়। তাৰমানে ৰিং চেৰিমনি হ'ব? মইতো আশাই কৰা নাছিলোঁ। ভালেই হৈছে দে, অৱশেষত তাই মানি ল'লে। অ, তই আকৌ মনটো মাৰি নাথাকিবি। ইলেকশ্যনৰ নিচা গ'ল, এতিয়া কিবা এটাতো কৰিব লাগিব। এনেইতো ঘৰত বহি কামোৰ খাই থাকিব নোৱাৰি, ক'ৰবাৰ কমিটি টমিটি এখনৰ সভাপতি হোৱা হ'লে বিজি থাকিলোহেঁতেন, নে গাঁৱতে থাকোগৈ, একো নহ'লেও নামঘৰটো আছে। কি কৰা যায়, কি কৰা যায়। আহা, কাৰিকৰ, কাৰিকৰৰ দায়িত্ব ল'লোঁ, এই মই খবৰেই লোৱা নাই। অহ, ৰিং হৈ আছে নথলে। অ, কিৰুত, আৰা ফ্ৰী আছা নেকি? হে, অ কাইলৈ, আজি নহয়, খানা এটা বনাব লাগে। অ নাই নাই, মোৰ ইয়াতেই মানুহ মানুহ তোমাৰ 40-90-50 জনমান হ'ব চাগে। ঘৰুৱা খানা দিনত, হা কি ক'লা, ৰাতিহে পাৰিবা? মই এতিয়া প্ৰগ্ৰেমটো ৰাতি কৰি দিম। অ'ৰা, ৰিং চেৰিমনি হয়, ৰাতি কৰিব নোৱাৰি। অ'ৰা, এই যে দয়া, মই সিও নোৱাৰে, বৰ দিগদাৰ হ'ল নহয়। আৰু কোনোবা আছে নেকি? নাই। অ'ৰা, তোমাৰ ওপৰতে ভৰসা কৰিছিলোঁ, বুইছা? দিয়া, হ'ব দিয়া, হ'ব দিয়া। চে, বৰ বিপদ হ'ল নহয়, কাক পোৱা যাব? অৱশ্যে পাওঁতে বহুত পাম, কিন্তু কম খৰচত কোনে বনাব? অ' দেতা, দেতা, অ' দেতা শুনকচোন, কাইলৈ যে আপোনালোক দুজনকে ভাত খাব মাতিলে, মোক দেখোন নামাতিলে, মই কি ঘৰৰ মানুহ নহয় নেকি? এনেকুৱা আমফলা চপা মোৰ কিন্তু একদম ভাল নালাগে পাই। পাহৰিলে চাগে, যাবা, ধৰা নামাতিলেও যাব পাৰি। এ, কিয় যাম? মোক কিবা খকুৱা বুলি ভাবিছে নেকি?
হিচাপমতেতো আপোনালোকো যাব নালাগে। ঐৰা, যোৱা নোযোৱা বাদ দিয়া। যিটো বিপদত পৰিছো ঘূৰিও একো লাভ নহব। খাবলৈকে নাপাম। খাবলৈ নাপাম? কিয়, গেষ্টিকে পালে নেকি? গেষ্টিকে নহয়, কাৰিকৰ বন্দোবস্ত কৰি দিম বুলি গাত ললো। কাৰিকৰ পোৱা নাই। যিটো পোৱাক আশা কৰিছিলো তাৰ আকৌ বেলেগৰ কাম চলি আছে। এতিয়া কি হব? ভালে হৈছে যাক, মোক খাবলৈ মতা নাছিলে নহয়। ঐৰা, ভালেই মানে মোৰ বদনাম হব। সকলোৱে ক'ব বোলে ইয়াৰ কাৰিকৰ এটা বন্দোবস্ত কৰি দিয়াৰো যোগ্যতা নাই। কি কৰা যায়? এক মিনিট। আচ্ছা, হেৰি নহয় বোৱাৰী, তুমি বনাব পাৰিবা নেকি? 800 টকা দিব, আৰু লগতে 300 টকাৰ প্লিং, মানে কি আৰু, সেইটো তোমাক নিদিলেও হ'ব। হয়নে? খাবলৈ নমতা মানুহৰ ঘৰত মই কাৰিকৰ কিয় হ'ম? অ দেউতা, এটা কাম কৰোঁ নেকি, মই মাক কওঁগৈ যে আপুনি সুধিছে মাই কাৰিকৰ হ'ব পাৰিব নেকি। জুইকুৰা আৰু জ্বলাই নল'বা। যি কুৰা জুই চলিব তাৰ লেলিহান শিক্ষাত মই ব্ৰইলাৰ মুৰ্গী হৈ যাম। বৰ ডাঙৰ সমস্যাত পৰিলো নহয়। কি কৰা যায়, কি কৰা যায়। আপুনি চিনি পাইছে নাই আকৌ? আৰে, আপোনাক বাৰু কেনেকৈ পাহৰিম? সেইদিনাখন দেখোন আপুনি মোৰ অৱস্থাই বেয়া কৰিলে। কি কথা কয় হে, আপুনিহে মোৰ অৱস্থা বেয়া কৰি দিছিল। বুঢ়া বুলিতো সিহঁতবোৰ হাৰিয়ে গ'লহেঁতেন, কিন্তু ডেকা বুলি মোৰ ওপৰতে মাৰ্চিয়েল আৰ্টৰ সকলো আৰ্ট এপ্লাই কৰি দিয়া হ'লে। মানে কিয় তেনেকৈ কৈছে? নহয় মানে মই সেইদিনাখন যে আহিছিলোঁ, তেখেত আছেনে বাৰু এতিয়া? সর্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ